অত্যন্ত চাঞ্চল্যকৰ এই ঘটনা আৰু বৰ্ণনা অত্যন্ত শিহৰণকাৰী, কাৰণ দেখিব পোৱা গৈছে যে য'ত সুৰক্ষিত নহয় আচলতে দিছপুৰৰ গাতে লাগি থকা সেই জনতা ভৱনৰ সেই ফিল্ডতে সুৰক্ষিত নহয় নেকি এতিয়া শিশু, তাক লৈ স্বাভাৱিকতে বহুখিনি প্ৰশ্ন জাগিছে। মই তেখেতৰ সন্মানী শিশুটিৰ মাতৃ মুহূৰ্তত উপস্থিত আছে। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ কি গেটৰ ওচৰত, গেটৰ ভিতৰৰ পৰাই মানে ক'ব গ'লে বাউণ্ডাৰীৰ ভিতৰতে আছে, তাৰপৰাই তাক মানে মানুহ দুজন আহি তাক মুখত খোপা দি ভেনত উঠাই লৈ গৈছে। সেইটো মানে আচৰিত, কাৰণ এনেকুৱা এটা বিজি এৰিয়াত যদি এইবোৰ হৈ যায় তেনেহ'লে ইমান স্মাৰ্ট আৰক্ষী, মহানগৰ আৰক্ষীয়ে দাবী কৰে যে মহানগৰীৰ প্ৰতিটো ঘটনাৰ উদঘাটন কৰিবলৈ তেখেতসকলে চেষ্টা চলাব বুলি কোৱা হয়। তাৰ পিছতো এই ধৰণৰ সুৰুঙা আৰু চি চি কেমেৰাৰ নিশ্চয়কৈ বাহনখনৰ দৃশ্য আবদ্ধ আছে, তাৰ পিছতো কিন্তু কোনো ধৰণৰ তথ্য নাই, নাই এতিয়ালৈকে কোনো তথ্য ওলোৱা নাই, আমাক কোনো ফোন অহা নাই এতিয়ালৈকে থানাৰ পৰা। পৰিয়ালৰ লোকৰ অভিযোগ অনুসৰি আৰক্ষীয়ে ঘটনাকাণ্ডৰ তদন্তৰ ক্ষেত্ৰত গাফিলতি কৰিছে। সঠিকমতে আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিলে নিশ্চয়কৈ পোহৰলৈ আনিবলৈ সক্ষম হ'লেহেঁতেন এই সমগ্ৰ কাণ্ড। আমি সেইটোৱে ক'ব বিচাৰোঁ যাতে বহুত জল্দি এই কেছটো যাতে ওলাই কোনে কি কৰিছে কিয় কৰিছে সেইটো যাতে আমি জানিব পাৰোঁ, কাৰণ আমাৰ বাচ্চাওতো এনেকৈ কিমান দিন ভয়ত থাকিব, নৰ্মেল হ'ব লাগিবতো তাৰো। জনতা ভৱনৰ ফিল্ডৰ পৰাই ওলাই অহাৰ পিছতে দুগৰাকী ব্যক্তিয়ে মুখত কাপোৰ বান্ধি লৈ গৈ আহিছিল ছাত্ৰগৰাকীক, আৰু তাৰ পিছতে গণেশগুৰি উৰণা সেতুৰ তলতে ঠিক এৰি থৈ গৈছিল ছাত্ৰগৰাকীক। অৱশ্যে কোনো আঘাত কৰা নাছিলে যদিও বা সন্দেহ কৰা হৈছিলে যে এই দুৰ্বৃত্তৰ আঁৰত কিবা থাকিব পাৰে ৰহস্য। অৱশ্যে পৰিয়াল লোকে ঠিক তেনেধৰণে কোনো কথাও সন্দেহ কৰিব পৰা নাই। এতিয়া প্ৰশ্ন হৈছে কোনে তেতিয়াহ'লে অপহৰণকাণ্ড সংঘটিত কৰি এইদৰে গণেশগুৰিত পেলাই থৈ গ'ল ছাত্ৰগৰাকীক। সমান্তৰালভাৱে প্ৰশ্ন হৈছে যে যদি অপহৰণকাণ্ড কৰাৰে মূল ঘটনা আছিলে তেনেহ'লে ছাত্ৰগৰাকীক কিয় গণেশগুৰিত পেলাই থৈ গ'ল। তাৰ বিপৰীতে ইতিমধ্যে যিটো কোচিং চেণ্টাৰত ছাত্ৰগৰাকীয়ে কোচিং কৰিছিলে তাৰেও আহিছে প্ৰতিক্ৰিয়া, আৰু সেই প্ৰতিক্ৰিয়া অনুসৰি তেখেতসকলে ছাত্ৰগৰাকীক মাথোন প্ৰশিক্ষণ দিয়াহে নিজৰ দায়িত্ব বুলি দাবী কৰিছে। বিপৰীতে গৰাকীৰ হাতত তুলি দিয়া বা গাড়ীৰ পৰা নমাই আনি প্ৰশিক্ষণ দিয়াটো তেওঁলোকৰ কৰ্তব্য নহয় বুলিও মন্তব্য কৰিছে। এইটো মই আমাৰ কাম আছে মানে আমি কোচিং কৰা গুচি যাওঁ, এতিয়া কোন ল'ৰা কেনেকুৱা গ'ল সেইটো আমি গম নাপাওঁ, আচল কথা সেইটোৱে। আমাৰ আমাৰ শিকোৱা কামটো আমি শিকাই দিওঁ, তাৰপিছত তাৰ মা দেউতা পেৰেণ্টকেইটা সেই লৈ যায়। এতিয়া স্বাভাৱিকতে প্ৰশ্ন হৈছে হাই ছিকিউৰিটিজনৰ পৰা কিদৰে ছাত্ৰৰ এগৰাকীৰ অপহৰণকাণ্ড সংঘটিত হ'ল। একেদৰে জানিব পৰা মতে সেই প্ৰশিক্ষণ কেন্দ্ৰটোতে দেখিব পোৱা গৈছিলে ৰাজ্য চৰকাৰৰ এগৰাকী প্ৰভাৱশালী মন্ত্ৰীৰ পুত্ৰও সেই কোচিং চেণ্টাৰতে প্ৰশিক্ষণ আছে। প্ৰশিক্ষণৰত অৱস্থাৰ এইদৰে ছাত্ৰ অপহৰণকাণ্ডই স্বাভাৱিকতে মহানগৰীত সৃষ্টি কৰিছে বহুখিনি ৰহস্যৰ।